নমস্কাৰ, মই উৎপল, শ্ৰী অৰবিন্দ ছচাইটিৰ প্ৰতিনিধি হয় আপোনাক হাৰ্দিক অভিনন্দন আৰু স্বাগতম জনালোঁ। আমি শিক্ষাত সুনিৱেশ নৱাচাৰ ZIIEI জিৰ' ইনভেষ্টমেণ্ট ইন'ভেশ্যন ফৰ এডুকেশ্যন ইনিচিয়েটিভৰ পৰা এটা ৰোমাঞ্চক নৱাচাৰ বিষয় ক'ম। মই এই ভিডিঅ'ত সুনিৱেশ টেকনিকত আধাৰিত লক্ষদ্বীপৰ অনুভৱী শিক্ষক দ্বাৰা বিকশিত এটা নৱাচাৰ যাৰ নাম হ'ল SOW, লাইফ স্কিল অফ উইক, যোনটো মৰেল এণ্ড হিউমেন ভেলুজ, নেতিক আৰু মানৱীয় মূল্যত আধাৰিত হয় তাৰ বিষয় ক'ম। শিক্ষাৰ মেইন উদ্দেশ্যটো কি? শিক্ষাৰ মেইন উদ্দেশ্যটো ছাত্ৰ ছাত্ৰীক অকল কিতাপৰ জ্ঞান দিয়াই নহয়, তাৰ উপৰি ইহঁতৰ সমগ্ৰ বিকাশ আৰু পাৰ্চনেলিটি ডেভেলপমেণ্ট হওক, মৰেল কেৰেক্টাৰটো বৃদ্ধি কৰাৰ উদ্দেশ্য থাকে। আৰু এই এক্টিভিটিৰ মাধ্যমতে শিক্ষকে ছাত্ৰ ছাত্ৰীক লাইফ স্কিলছ যেনেকুৱা কোঅপাৰেশ্যন হওক, কোলাবৰেশ্যন হওক, ডিচিশ্যন মেকিং, এনেকুৱা ধৰণৰ স্কিলছবোৰ দিবলৈ সক্ষম হয়। এক্টিভিটি আমি সব ক্লাছতে ক্ৰিয়ান্বিত কৰিব পাৰোঁ, আৰু এক্টিভিটি ক্ৰিয়ান্বয়ন কাৰণে শিক্ষকে তিনিটা ষ্টেপছ বুজাইছে। প্ৰথমটো হ'ল অৰিয়েণ্টিং এণ্ড ইনকাৰেজিং ষ্টুডেণ্ট। এই এক্টিভিটিত শিক্ষকে ছাত্ৰ ছাত্ৰীক ইহঁতৰ ভূমিকা আৰু দায়িত্বটো বুজাবলৈ কাৰণে আৰু লাইফ স্কিলৰ মহত্বটো বুজাবলৈ কাৰণে কিছুমান সব এক্টিভিটিজ কৰে, যেনেকৈ ডিস্কাশ্যনৰ মাধ্যমেৰে। টেকন'লজি এটা বৰদান নে অভিশাপ? আৰু ইহঁতক বুজায় যে তোমালোকে ডিছকাছ কৰা যে টেকন'লজি ভাল ব্যৱহাৰ কৰিবলৈ শিকা আৰু ভাল কিতাপ পঢ়া। যেনেকৈ টেকন'লজি যদি বুজায় মোবাইল ফোন, যদি আমি যদি এনেকৈ যদি ডিছকাছ কৰোঁ, তেতিয়া ছাত্ৰ ছাত্ৰীবোৰ ৱাইজ ডিচিজন ল'বলৈ পাৰে যে আমি টেকন'লজিটো ভাল ব্যৱহাৰ কৰিবলৈ সক্ষম হ'ম নে নহ'ম। ছেকেণ্ড এক্টিভিটিটো হ'ল হু ইজ এ ৰ'ল মডেল। ইহঁতক প্ৰোৎসাহন দিয়া হয় যে তোমালোকে এটা ৰ'ল মডেল বাছি লোৱা। ৰ'ল মডেল বিখ্যাত মহাপুৰুষ হ'ব পাৰে, ইহঁতৰ জীৱনীবোৰ পঢ়িবলৈ দিয়ে, ইহঁতক ফ'ল' কৰিবলৈ দিয়ে, ইহঁতক অনুসৰণ কৰিবলৈ কাৰণে ইহঁতক প্ৰোৎসাহিত কৰে। উদাহৰণস্বৰূপে ইহঁতক বুজায় যেনেকুৱা ডক্টৰ APJ আব্দুল কালাম নিজৰ সৰুকালত যেতিয়া ইহঁতে পোৱালি সৰু হৈ আছিলে, সেই সময়ত ইহঁতে কেনেকৈ চাইকেল মাৰি ৰাতিপুৱা ৰাতিপুৱা নিউজ পেপাৰ ঘৰে ঘৰে বিলাইছিলে আৰু পিছত স্কুলো গৈছিলে। তেখেত পিছত গৈ এজন ডাঙৰ ছাইণ্টিষ্ট হ'ল আৰু আমাৰ ভাৰত দেশৰ ৰাষ্ট্ৰপতিও হ'ল, আৰু ইহঁতক পিপলছ প্ৰেচিডেণ্ট বুলিও জনা গৈছিলে। ছেকেণ্ড ষ্টেজটো হ'ল এছাইনিং এ লাইফ স্কিল। এই এক্টিভিটিত ইহঁতক লাইফ স্কিলৰ বিষয়ে এটা টাস্ক দিয়া হয়, আৰু ক্লাছৰ যোনটো বোৰ্ড থাকে, ডিছপ্লে বোৰ্ড এটা লগাই দিয়া হয়। ডিছপ্লে বোৰ্ডত লিখি দিয়া হয় এসপ্তাহ কাৰণে এটা লাইফ স্কিল টাস্ক কৰিব লাগিব। যেনেকুৱা এসপ্তাহৰ কাৰণে যদি শিক্ষকে লিখি দিয়ে সহানুভূতিশীলতা, তেনেহ'লে সেই সপ্তাহৰ কাৰণে সেই ল'ৰা ছোৱালীক সেই টাস্কটো কৰিব লাগিব। যেনেকৈ কোনোবা যদি দেখা পালে লিখে যে মই ৰাস্তাত গৈ আছিলোঁ, মই ৰাস্তাত কুকুৰ পোৱালি দেখা পালোঁ, বৰষুণত তেতি আছিলে, মই সেই ঠাণ্ডাত কঁপি আছিলে, মই তাক ঘৰলৈ লৈ আহিলোঁ, তাক মুচিলোঁ, গৰম কাপোৰ দি তাক ঢাকি থ'লোঁ আৰু তাক ভালকৈ সুস্থ হৈ থ'লোঁ। এই এক্টিভিটি এটা চিম্পল যেতিয়া ইহঁতে বৰ্ণন কৰে, ইহঁতক ক'বলৈ দিয়ে, তেতিয়া এই সৰু সৰু এক্টিভিটিটি ইহঁতে লাইফ স্কিল শিকিবলৈ সক্ষম হয়। থাৰ্ড ষ্টেজটো হ'ল এছেছিং ষ্টুডেণ্টছ পাৰফৰ্মেঞ্চ। যেতিয়া এই এক্টিভিটি কাৰ্যপ্ৰণালীটো ইহঁতক যেতিয়া বৰ্ণন কৰিবলৈ দিয়ে, তেতিয়া শিক্ষকে ইহঁতৰ নোটবুকটো চাই ইহঁতে লিখিছে নে নাই লিখা, আৰু যেতিয়া ইহঁতে লিখে তেতিয়া ইহঁতক এটা স্মাইলি বনাই দিয়ে নোটবুকত, নহ'লে ষ্টাৰ মাৰ্কছ দি দিয়ে। আৰু শিক্ষকৰ মেইন উদ্দেশ্যটো হ'ল যে স্পেলিং চেক কৰা নহয় না, ভোকেবুলাৰী চেক কৰা। মেইন উদ্দেশ্যটো হ'ল যে ইহঁতে সেই এক্টিভিটিটো কৰিছে নাই আৰু সেই স্কিলটো শিকিছে নে নাই, আৰু ইহঁতক বুজাই যে স্কিলটো অকল এই সপ্তাহৰ কাৰণে নহয়, নিজৰ গোটেই জীৱনটোৰ কাৰণে মানি চলিবলৈ কাৰণে সক্ষম হোৱা। আৰু এই এক্টিভিটিৰ মাধ্যমেৰে শিক্ষকে বহুতখিনি মানৱীয় হওক আৰু নৈতিক মূল্য হওক শিকাবলৈ কাৰণে চেষ্টা কৰে, আৰু ল'ৰা ছোৱালীবোৰ এই স্কিলছক লৈ পিছত গৈ ভাল নাগৰিক হ'বলৈ কাৰণে চেষ্টা কৰিবলৈ পাৰে। আমি আশা কৰোঁ যে আপুনি এই এক্টিভিটিটো নিজৰ স্কুলত বা ক্লাছৰুমত ক্ৰিয়ান্বিত কৰিব। এনেধৰণৰ আৰু অধিক ভিডিঅ'ছ কাৰণে আপুনি ZIIEI ইউটিউব চেনেল ছাবস্ক্রাইব কৰক। যদি আপুনি ভিডিঅ' ফেচবুকত চাই আছে, তেনেহ'লে মই নিবেদন কৰিম যে পেজটো লাইক কৰে। ধন্যবাদ।